নমস্কাৰ প্ৰিয় দৰ্শক, ষ্টুডিঅ'ত নিশা শৰ্মা। কাইলৈ কাতি বিহু, বিহুৰ পৰম্পৰা অক্ষুণ্ণ ৰখাৰ প্ৰস্তুতি গাঁৱৰ জীয়ৰী বোৱাৰীৰ। কৰোণা মহামাৰীৰ বাবে অনুষ্টুপীয়াকৈ আয়োজন কৰা হ'ব অসমৰ জাতীয় উৎসৱটি। গহপুৰতো অনুষ্টুপীয়াকৈ কঙালী বিহু উদযাপনৰ যুঁজাছ চলা পৰিলক্ষিত হ'ল। কাইলৈ কাতি বিহু, অসমৰ জাতীয় উৎসৱটিত এইবাৰ বিশেষ উৎসাহ উদ্দীপনা নাথাকিলেও বিহুৰ পৰম্পৰা অক্ষুণ্ণ ৰখাৰ প্ৰস্তুতি চলাইছে গাঁৱৰ জীয়ৰী বোৱাৰীসকলে। কৰোণা কালৰ মাজতে গহপুৰত এইবেলিও অনুষ্টুপীয়াকৈ হ'লেও কাতি বিহুৰ পালনৰ বাবে যুঁজাছ চলিছে। গহপুৰৰ বালিজানত জীয়ৰী বোৱাৰীসকলে অসমীয়াৰ জাতীয় উৎসৱটিক পৰম্পৰা ৰক্ষা কৰাৰ মানসেৰে পিঠা পনা বনোৱাত ব্যস্ত। কৰোণাৰ কাল চলি থকাৰ বাবেই এইবাৰ কাতি বিহু পালন কৰিবলৈ বিশালভাৱে আয়োজন কৰা নাই যদিও সকলোৱে ঢেঁকীত পিঠাগুড়ি খুন্দি ঘৰে ঘৰে তিলপিঠা, বৰপিঠা, তেলপিঠা, কুটুলি পিঠা আদি নানান পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে। অসমীয়া স্বাভিমান কাতি বিহু কঙালী যদিও ৰাইজে কৰোণাৰ মাজতে পৰম্পৰা ৰক্ষা কৰাৰ আয়োজনত তুংগ কৰিছে। কৃষি প্ৰধান এলেকা হিচাপে পৰিচিত গহপুৰ মহকুমাৰ প্ৰতি ঘৰে ঘৰে পূৰ্বৰ দৰে এইবাৰো তুলসীৰ ভেটি প্ৰস্তুত কৰি নাম গুণগুণাই পথাৰ বন্তি জ্বলাই অসমীয়া বাপতি শাহুন কাতি বিহু পালন কৰিবলৈ হেঁপাহেৰে সাজু হৈ উঠিছে। আৰু এইদৰে বিহু সামৰি সকলো কৃষক ব্যস্ত হৈ পৰিব সোণগুটি চুপোৱাত। কুটুলি পিঠাও বনাইছোঁ, তাৰপৰা নাৰিকল লাডু, তিলৰ লাডু এইকেইটা আছে আৰু। তাৰপৰা চিৰা কালিয়ে খুন্দিলোঁ, দৈ যিহেতু ঘৰতে আছে, আৰু বাকী সেয়াই খোৱা বিশেষ আৰু নাই। অনুষ্টুপীয়াকৈ যিহেতু আয়োজন কৰিছোঁ আৰু কাইলৈ ৰাতিকৈ আমি পথাৰত চাকি গছ দিমগৈ আৰু, তুলসীৰ তলতো চাকি দিমেই, সিমানেই বিহু এইবাৰ। হয়, আগৰ দৰে যিহেতু এইবাৰ পাতিব পৰা নাই একো উৎসৱ, তথাপিও কৰোণা ভাইৰাছৰ মাজেদি আমি অনুষ্টুপীয়াকৈ আয়োজন কৰি আছোঁ। আগৰ দৰে উৎসাহটো নাই যদিও এইদৰে অলপ অনুষ্টুপীয়াকৈ আয়োজন কৰিছোঁ আৰু। কাতি বিহু কঙালী যদিও আমি বিহু মানে পাতিবলৈ হেৰি কৰিছোঁ, কৰোণা ভাইৰাছৰ মাজেদি আমি বিহুটি কাতি কঙালী বিহুটি যেনেকৈ পাৰোঁ আমি সুখে দুখে এই বছৰ এনেকৈ আৰু বিহুভাগ পাতিবলৈ হেৰি কৰিছোঁ। তুলসী কাইলৈ আমি তুলসী ভেটি বনাম, ভেটি বনাই তুলসী ৰুম, সন্ধিয়ালৈ বন্তি জ্বলাম আৰু পথাৰত। এই খবৰটোৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই নিশা শৰ্মা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ মৰমৰ PI News, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।